Hello everyone, more channel Aponako Punorbar, so I got them than I saw Moazilo, his Aponako Sole, Butter Dialer, Paratha recipe, Bolok Titioli, Bessie did in Okori, recipe to Mazole Agbaru. Fale moi, Butter Dalakoman, Luisu, Arakini Pas Contaman, Tiarakisu, Aruetiamo, Ekini Bolopolo, Akidim, Logote, Falemo, Atakini, Maribo, Laisu, Yatmo, Executman, Nimog Disu, Aromo, Refined Tail Disu, Haldore, Mohari Luisu, Refined Tail D. দি পেলাই মই এইখিনি কুহুমিয়া গৰম পানীৰে হানি লম বেছি গৰম পানী নিদিব বহুত ঠিলা হৈ যাব লগত বেছি ঠাণ্ডা পানীও নিদিব টাইট হ'ব হে কুহুমিয়া গৰম পানীৰে আটাখিনি ভালদৰে মাৰি ল'ব ইয়াৰ পিছতে হেকটিয়া ৰিফাইন দি পেলাই আধা ঘণ্টামান ৰেষ্ট কৰিবলৈ ৰাখি দিব এইফালে বুটৰ দাইলখিনি মই 10 15 টামান হুছেল দি ৰাখিছিলোঁ এইখিনি মই পানী হৰিবলৈ ৰাখি থৈ দিছো লগতে এইফালে কেৰাহিখন গৰম হ'বলৈ ৰাখি দিছো ইয়াত মই এটা মিডিয়াম সাইজৰ পিয়াজ এটা জলকীয়া লগতে আদা নহৰু অকণমান লৈছো ইয়াত মই জিৰা দিছো ফাৰ্ষ্টে তেলখিনি গৰম হোৱা তাৰ পিছত মই ইয়া পিয়াজ যিখিনি মই ৰখি থৈছিলোঁ পিয়াজ জলকীয়া আদা নহৰু সেইখিনি মই দি দিছো দি ভালদৰে মই লৰাই দিম ইয়াত প্ৰয়োজন অনুসৰি মই নিমখ দিছো আৰু হালধি গুৰি আপোনালোকৰ জোখ অনুযায়ী দিব আৰু জলকীয়াৰ গুৰি আৰু লগতে জিৰা গুৰি দিছো বেছি মছলা ব্যৱহাৰ কৰা নাই সিম্পলকৈ বনাইছো আৰু খিনি সকলোখিনি দিয়া হোৱাৰ পিছত অকণমান টাইম ভাজি লম মই পিয়াজখিনি ৰঙচুৱা পৰালৈকে তাৰ পিছত মই আগতীয়াকৈ বুটৰ দাইলখিনি যে বইল কৰি ৰাখিছিলোঁ সেইখিনি মই ভালদৰে দি দিম দি পেলাই লাহে লাহে লাৰি দিম আৰু অকণমান টাইম ভাজি থাকিম ইয়াৰ পিছতে মই হেতাখনেৰে অকণমান অকণমান হেঁচি হেঁচি দিম এনেদৰে ইয়াত দেখুৱা ধৰণে গোটেইখিনি বুটৰ দাইল হেঁচি হেঁচি দিম আৰু এইখিনি হেঁচি হেঁচি দিলে ধুনীয়াকৈ মিহি হৈ যাব আৰু এনেকুৱা এটাৰ পেষ্ট হৈ যাব আৰু ভালদৰে লৰাই থাকিব নিমখটো আপোনালোকে চাই ল'ব এবাৰ কম বেছি হ'ব পাৰে ইয়াৰ পিছতে এইখিনি আমাৰ ৰেডি হৈ যাব আৰু এইফালে আমাৰ পৰঠাৰ ভিতৰত দিয়া ষ্টাফিংখিনি ৰেডি হৈ গ'ল এইখিনি এতিয়া ভালদৰে অকণমান টাইম ঠাণ্ডা হ'বলৈ ৰাখি দিম ইয়াৰ পিছতে আটাৰ লাডুকেইটা ভালদৰে বনাই ল'ম যিমানকেইটা বনাই আপোনালোকে সিমানকেইটা লাডু বনাই ল'ব ইয়াৰ পিছত দেখুৱা ধৰণে মই এনেদৰে লাডুটো এটা বাতি টাইপৰ আকাৰ দি ল'ম আপোনালোকে দেখিছেনে এই যেনেকুৱাকৈ দিছোঁ মই তেনেদৰে আপোনালোকে লৈ ল'ব বাতি চেপ দি ল'ব দি পেলাই চামুচেৰে যিমানখিনি বাতিটোত আঁতি যায় সিমানখিনি আপোনালোকে ষ্টাফিং দি দিব দি পেলাই ভালদৰে হেঁচি হেঁচি দি দিব মই দেখুৱা ধৰণে আপোনালোকে কৰিব ধুনীয়া হ'ব সকলোৰে বনোৱা ষ্টাইলবিলাক বেলেগ বেলেগ হয় মই এনেদৰে বনাইছোঁ ধুনীয়াকৈ এনেদৰে প্ৰেছ কৰি কৰি দি যাব দি পেলাই ধুনীয়াকৈ আগৰ ফানে টানি টানি আনিব আনিলে এইটো ধুনীয়াকৈ এটা লাডু হৈ যাব আৰু ভিতৰত ষ্টাফিংখিনি ধুনীয়াকৈ থাকিব পাৰিব এনেদৰে দি পেলাই আপোনালোকে ওপৰৰ জোংটো বহুতে চিঙি দিয়ে কিন্তু মই চিঙি দিয়া নাই ওপৰৰ জোংটো এনেদৰে দি দিছোঁ লগতে ময়দাৰে পৰঠাখন বেলি ল'ম ময়দা দি ল'ব তেতিয়া পৰঠাখন বেলিবলৈ বহুত সুবিধা হয় আৰু এয়া মই ময়দা দি লৈছোঁ দি পেলাই ভালদৰে লাহে লাহে মই এইখন বেলি ল'ম এইফালে পৰঠাখন বেছি হেঁচি নিদিব নহ'লে পৰঠাখন বেয়া হৈ যাব আৰু এয়া দেখিছেনে মোৰ এইখন বেলা হৈ গ'ল এয়া মোৰ এইখন বেলা হৈ গ'ল দেখিছেনে কিমান ধুনীয়া হৈছে আৰু ঠিক তেনেদৰে মই আৰু এখন বেলি ল'ম এয়া মই এইটো লাডু লৈছোঁ লাডু লৈ পেলাই বাতি আকাৰ দি লৈছোঁ এনেদৰে আঙুলিটোৰে প্ৰেছ কৰি কৰি বাতি বনাই লৈছোঁ ইয়াৰ পিছত মই যিমানটো ইয়াত বুটৰ দাইল দৰৰ ষ্টাফিংটো আঁতিব সিমানখিনিয়ে মই দি দিম ষ্টাফিংখিনি দি পেলাই হাতেৰে এয়া আঙুলিটোৰে হাতেৰে এনেদৰে প্ৰেছ কৰি কৰি দি যাম এয়া দেখিছেনে এনেদৰে প্ৰেছ কৰি কৰি দি আছোঁ আৰু ইয়াত দেখুৱা ধৰণে মই ধুনীয়াকৈ পৰঠাখন বনাই ল'ম এয়া দেখিছেনে এনেকৈ দিছোঁ দি পেলাই ওপৰৰ জোংটো মই চিঙি দিয়া নাই ধুনীয়াকৈ হেঁচি দিছোঁ দিয়া পেলাই এইটো হৈ গ'ল আমাৰ বেলিবলৈ ৰেডি আৰু মই ময়দা লগাই ধুনীয়াকৈ বেলি ল'ম আৰু এয়া মই বুটৰ দাইলৰ পৰঠা মই ফাৰ্ষ্ট টাইম বনাইছোঁ কিন্তু বহুত ধুনীয়া হৈছিলে বহুত ধুনীয়া লাগিছিলে খাবলৈ বহুত টেষ্টি হৈছিলে আপোনালোকে বনাই চাবচোন ইয়াত দেখুৱা ধৰণে লগতে এয়া মই লাহে লাহে পৰঠাখন ধুনীয়াকৈ বেলি লৈছোঁ আৰু এইফালে মোৰ এইখন পৰঠা বেলাও হৈ গ'ল লগতে আপোনালোকৰ সুবিধাৰ্থে মই আৰু এখন পৰঠা আপোনালোকক বেলি দেখুৱাব ওলাইছোঁ আৰু এয়া মই এটা লাডু লৈছোঁ লাডু লৈ পেলাই পেলাই বাতি আকাৰ দি লৈছোঁ ইয়াত দেখিছেনে ইয়াত দেখুৱা ধৰণে বাতি আকাৰ দি লৈছোঁ দি পেলাই ইয়াৰ ভিতৰত ষ্টাফিংখিনি ভৰাই দিম ভৰাই দি অকণমান অকণমানকৈ হেঁচি হেঁচি লাডুটো বনাই ল'ম এয়া ইয়াত দেখুৱা ধৰণে এনেদৰে মই বনাই লৈছোঁ আৰু খুব সাৱধানেৰে কৰিব আপোনালোকে নহ'লে পৰঠাৰ ষ্টাফিংটো বাহিৰত ওলাই আহিব পাৰে এয়া মোৰ এইখনো ৰেডি হৈ গ'ল
আৰু এইখনো মই ময়দা লগাই ধুনীয়াকৈ বেলি ল'ম। এয়া মোৰ এইখনো বেলা হৈ গ'ল। এইফালে মই তাৱাখন গৰম হ'বলৈ ৰাখি দিছোঁ আৰু গৰম হোৱা ধুনীয়াকৈ ৰুটি যেনেদৰে পুৰোঁ ঠিক তেনেদৰে আমি পৰঠাখন পুৰি ল'ম। আপোনালোকে ঘি বা বাটাৰ দিব পাৰে। মই ইয়াত ৰিফাইন তেলে দিছোঁ অকণমান অকণমানকৈ। এয়া দেখিছেনে, জুইটো মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে পৰঠাখন ভালদৰে নিসিজিব, বঢ়াই দিলেও দৈ যাব আৰু কম জুইত দিলেও দেৰি লাগিব বহুত। এয়া দেখিছেনে, ৰুটি যেনেদৰে পুৰোঁ ঠিক তেনেদৰে ৰিফাইন লগাই লগাই পুৰিছোঁ। আপোনালোকে ঘি বা বাটাৰ দিও পুৰিব পাৰে। এয়া মই ধুনীয়াকৈ পুৰি লৈছোঁ আৰু কেমেৰাটো কিবা জ্বলি থাকিলে মই গমেই নাপালোঁ কি হ'ল। এয়া মোৰ দেখিছেনে, এইখন মোৰ পুৰা হৈ গ'ল। লগতে ঠিক তেনেদৰে মই বাকীকেইখন পৰঠাও ভালদৰে পুৰি ল'ম। আৰু এইফালে মোৰ তিনিওখন পৰঠা পুৰা হৈ গ'ল। চাওকচোন কিমান ধুনীয়া হৈছে পৰঠাকেইখন। এয়া দেখিছেনে, মই দেখুৱা ধৰণে আপোনালোকেও ট্ৰাই কৰিব, নিশ্চয় ভাল হ'ব। দেখিছেনে পৰঠাকেইখন কিমান ধুনীয়া হৈছে। লগতে ষ্টাফিংবোৰ বাহিৰৰ ফালে ওলাইও অহা নাই। এয়া দেখিছেনে, মই দুভাগ কৰি আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওকচোন কিমান ছফ্ট হৈছে, দেখিয়ে চাগে গম পাইছে। আৰু ষ্টাফিংখিনি সকলোফালে বিয়পি গৈছে দেখি। আৰু ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।